প্ৰথম কথা সব ফালৰ পৰা ফেইলিয়ৰ হৈছে, সব ফালৰ পৰাই তেওঁলোক ফেইলিয়ৰ হৈছে। আৰু যোৱাকালি আমি দেখিলোঁ, যোৱাকালি আই পি এল অনুষ্ঠিত হৈ গৈছে, আই পি এলত ভৰলু নৈখনো টিপালে ঢকা আমি দেখিলোঁ, অত্যন্ত লজ্জাৰ কথা এখন চৰকাৰৰ দিনত। আৰু সৌ সেইদিনা বিজেপিৰ এজন প্ৰাক্তন বিধায়কে কৈছে যে দেশ অপাত্ৰ হাতত আছে নেকি। এতিয়া আমিও প্ৰশ্ন কৰিছোঁ যে দেশ অপাত্ৰ হাতত আছেনে নাই, আপোনালোকে স্পষ্টীকৰণ আমাক দিব লাগিব। এতিয়া আমাৰ জাতিটোক চবফালৰ পৰা সকলো ফালৰ পৰা নিঃশেষ কৰাৰ এক পৰিকল্পনা চলি আছে। আজি আমি প্ৰেছ মিট এইটো কাৰণে দিবলগীয়া হৈছে যে অন্ততঃ বি লাচিথানা অসমে অসমীয়া গামোচাক লৈ আপোচ নকৰে। এতিয়া আপোনালোকে যদি ভালকৈ অনুসন্ধান চলায়, আপোনালোকক মই অনুৰোধ জনাইছোঁ বি লাচিথানা অসমৰ তৰফৰ পৰা আমি অনুৰোধ জনাইছোঁ আপোনালোকক যে আপোনালোকেও যাতে এই বাতৰিটো সবিস্তাৰে আৰু খুব অনুসন্ধান কৰি আপোনালোকে প্ৰকাশ কৰে। এতিয়াও ফেঞ্চি বজাৰত জি আই টেগ নথকা গামোচা, পাৱাৰলুমৰ গামোচা ভৰ্তি হৈ আছে, এতিয়াও ভৰ্তি হৈ আছে। আৰু এটা বণিক শ্ৰেণী, অনা অসমীয়া এটা বণিক শ্ৰেণীয়ে আমাৰ স্বাভিমান গামোচাক লৈ প্ৰত্যেকবাৰে বিহুৰ আগে আগে হেতালি খেলে। ইয়াৰ পৰা শ শ কোটি টকা অসমৰ মানুহক বুৰ্বক সজাই বাহিৰলৈ লৈ যায়, বহিৰাজ্যলৈ আমাৰ পৰা শ শ কোটি টকা যায়। এতিয়া চৰকাৰে যে প্ৰথমতে ক'লে, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে জি আই টেগ থকা গামোচা স্বকীয়তা পৰীক্ষা কৰা হ'ব, এতিয়া কথাটো হৈছে স্বকীয়তা ক'ত পৰীক্ষা কৰা হ'ব? স্বকীয়তা পৰীক্ষা কৰা মেচিনটো অসমত নাই, কলিকতাত আছে। ইয়াত যদি আমি ক'ৰবাত গামোচা, বহিৰাগত গামোচা আমি জব্দ কৰোঁ, জব্দ কৰাৰ পিছত সেইখিনি বহিৰাগত গামোচা হয়নে নহয় সেইটো জানিবলৈ আকৌ কলিকতালৈ যাব লাগে। আৰু ইয়াত চৰকাৰে ডাঙৰ ডাঙৰ কথা কৈ লাভ নাই। এতিয়া কথাটো হৈছে বি লাচিথানা অসমৰ কৰণীয় কি? আমি চৰকাৰক 24 ঘণ্টা সময় দিছোঁ, যদি 24 ঘণ্টাৰ ভিতৰত চৰকাৰে সকলো গামোচা জব্দ নকৰে তেতিয়াহ'লে বি লাচিথানা অসমে নিজাববীয়াকৈ ব্যৱস্থা গ্ৰহণ কৰিব। আৰু অসমৰ প্ৰতি জিলাত ফেঞ্চি বজাৰৰ পৰা আৰম্ভ কৰি শদিয়ালৈকে অসমৰ প্ৰতি জিলাত জব্দ কৰা হ'ব গামোচা, জব্দ কৰি এবাৰ জ্বলাই দিয়া হ'ব, বহিৰাগত গামোচা এবাৰ জ্বলাই দিয়া হ'ব জব্দ কৰি। বি লাচিথানা অসমে ইয়াৰ পৰা এইটো হুংকাৰ দিছে, বি লাচিথানা অসমে এইটো ইয়াৰ পৰা হুংকাৰ দিছে। আৰু যদি চৰকাৰে 24 ঘণ্টাৰ ভিতৰত এই ব্যৱসায়টো বন্ধ নকৰে তেতিয়াহ'লে কিন্তু বি লাচিথানা অসমে ৰাজপথত নামি এক জংগী ৰূপত আন্দোলন কৰিব, তাৰ কাৰণে আমাৰ ল'ৰা যদি জেললৈ যায় যাব। কিন্তু এইবাৰ আমি গামোচা বচাব লাগিব। প্ৰত্যেকবাৰে এখন চৰকাৰ আহিব, তেওঁলোকে ক'ব গামোচা স্বকীয়তা ৰক্ষা হ'ব, ইখন চৰকাৰ আহিব, ইখন চৰকাৰে ক'ব গামোচা স্বকীয়তা ৰক্ষা হ'ব, কিন্তু কেতিয়া হ'ব প্ৰশ্নটো সেইটো। আৰু সেইকাৰণে এইবাৰে শেষ হওক এই বহিৰাগত গামোচা, সেইকাৰণে বি লাচিথানা অসমে দ্ৰুতগতিত তীব্ৰগতিত আন্দোলন আৰম্ভ কৰিব। আৰু এটা কথা, মুখ্যমন্ত্ৰীয়ে স্থিতি স্পষ্ট কৰিব লাগিব যে তেওঁলোকে এই ক্ষেত্ৰত কি ব্যৱস্থা ল'ব, আৰু যদি নলয় তেনেহ'লে আমি নিজাববীয়া ব্যৱস্থা ল'ম। আৰু যিহেতু আপোনালোকে দেখিছে এখন চৰকাৰ সকলো দিশৰ পৰা সকলো ফালৰ পৰা বৰ্তমান সময়ত আমি দেখিছোঁ যে তেওঁলোক ব্যৰ্থ হৈছে, আৰু তেওঁলোকে ব্যৰ্থতা থাকিবৰ বাবে কেতিয়াবা ৰূপজ্যোতি কুৰ্মীক উলিয়ায়, কেতিয়াবা চুকুৰালিক উলিয়ায়, এইবিলাক কৰি অসমৰ জনগণক মূল বিষয়ৰ পৰা আঁতৰাই ৰাখিলে নহ'ব। এটা ৰূপজ্যোতি কুৰ্মীয়ে বিধানসভাত যিখিনি অভদ্ৰামী কৰিছে সেইটো সুস্থ মানুহে কৰে নকৰে আমি নাজানো, সুস্থ মানুহেতো নকৰেই। আৰু তেওঁ যদি মেণ্টেলি ইমান ডিচেবল, তেওঁ এতিয়া কৈছে যে মই পাগল, তেওঁ নিজেই কৈছে, আৰু তেওঁ যদি কৈছে মই পাগল, তেন্তে পাগল মানুহ বিধানসভাত থাকিব নোৱাৰে, জনপ্ৰতিনিধি পাগল মানুহ হ'ব নোৱাৰে। সেইটো কথা আমি কৈছোঁ, তেন্তে তেওঁক চিকিৎসা ব্যৱস্থা কৰক আৰু তেখেতক বিধায়ক পদটো খাৰিজ কৰক। চিকিৎসাৰ টকা আমি দিম, বি লাচিথানা অসমে দিব যদি চৰকাৰ নাই, বি লাচিথানা অসমে চিকিৎসা কৰাব ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াক। কিন্তু সদায় সদায় পবিত্ৰ বিধানসভাৰ মজিয়াত এনেধৰণৰ ভেঙুচালি কিন্তু অসমৰ ৰাইজে ভাল পোৱা নাই, আপোনাৰ এই অসভ্যামী অভদ্ৰামী অসমৰ জনগণে ভাল পোৱা নাই। আমি এইটো কথা একদম স্পষ্টকৈ কৈছোঁ। কোনে চক নাই, সেনেকুৱা কথাটোতো সঁচাকেই পগলা মানুহে কয়, সঁচাকেই যিহেতু পগলা মানুহে কয় আমি কৈছোঁ। আৰু আপোনালোকে সংবিধান চাব পাৰে, তাত বিধায়কৰ এজন পগলা মানুহ কেতিয়াও বিধায়ক হ'ব নোৱাৰে, তেওঁক যোগ্যতাহীন আখ্যা দিব লাগিছিলে ইমান দিন। আৰু তাজমহল ভাৰতবৰ্ষৰ গৌৰৱ হয়, তাজমহলে নিজৰ সক্ৰিয়তা সদায় তাজমহলে বৰ্তাই ৰাখিছে, ভাৰতবৰ্ষৰ গৌৰৱ হয়, আৰু তাজমহলৰ এইটো সদায় এনেদৰে থাকিব, আৰু তাজমহল ভাৰতৰ মানুহৰ স্বাভিমান হয়।
চক বর্তমান সময়ত এখন সরকারে কোনো ধরনের ডেভেলপমেন্ট কৰিব পৰা নাই, উন্নয়ন কৰিব পৰা নাই। সেই কারণে এইবিলাক বিষয়ে মানুহক সর্বস্তর সর্বসাধারণ মানুহক তেওঁলোকে মূল সমস্যাবোৰৰ পৰা অতৰাই এই এনেকুৱা ধৰণৰ কিছুমান বিষয় আনে। তাতকৈ আমি কৈছো আমাৰ অসমৰ খিলঞ্জীয়া যিখিনি বীর আছিলে তেওঁলোকৰ ইতিহাস ভালদৰে আপোনালোকে পাঠ্যপুথিত অন্তৰ্ভুক্ত কৰক। ইয়াততো আমি সাবাৰকাৰৰ অসমত একো অৱদান নাই। এটা আমি আমাৰ যদি আহিবলগীয়া প্ৰজন্মে সাবাৰকাৰৰ জীৱনী পঢ়ে কেনেকৈ হ'ব, সেইটো নহ'ব। লাচিত বৰফুকনৰ জীৱনী পঢ়িব লাগিব, স্বৰ্গদেউ চুকাফাৰ জীৱনী পঢ়িব লাগিব, চিলাৰায় জীৱনী পঢ়িব লাগিব। আমি কৈছোঁ যে খিলঞ্জীয়া সত্তাটোক আপোনালোকে নতুন প্ৰজন্মৰ আগত পূৰ্বৰ আমাৰ বীৰসকলক দাঙি ধৰক, প্ৰত্যেক জাতি জনগোষ্ঠীৰ বীৰক আপোনালোকে পাঠ্যপুথিত অন্তৰ্গত কৰক, অন্তৰ্ভুক্ত কৰক। কিন্তু অসমৰ উঠি অহা প্ৰজন্ম সাবাৰকাৰৰ বিষয়ে জানি তেওঁলোকে একো লাভ নাই, কাৰণ সাবাৰকাৰ অসমত বা অসমীয়া জাতিটোৰ প্ৰতি একো অৱদান নাই। নিশ্চয়কৈ নিশ্চয়কৈ আধৰুৱা হ'ব। আমি কৈছোঁ যে ইতিহাস বিকৃতকৰণ হ'ব নালাগে, ইতিহাসৰ যিখন প্ৰকৃত ছবি সেইখন উঠি অহা প্ৰজন্মই জানিব লাগে। ইতিহাস কেতিয়াও সলনি কৰিব নোৱাৰে, কোনোবাই নতুনকৈ লিখি দিলে বুলি ইতিহাসটো সলনি হৈ নাযায়। প্ৰথম কথা সেইটো, ইতিহাস কেতিয়াও সলনি নহয়। এইবিলাক মূৰ্খ স্বৰ্গত বাস কৰিছে এওঁলোকে, আৰু হিন্দুত্ববাদৰ চৰকাৰৰ নামত ইয়াত লাখ লাখ হিন্দু মানুহৰ চাকৰি গৈছে, লাখ লাখ হিন্দু মানুহৰ চাকৰি গৈছে, আৰু ইয়াত অনা অসমীয়াৰ দপদপনি হৈ অসমত বৰ্তমান সময়ত খিলঞ্জীয়া মানুহৰ জীয়াই থকাৰ পৰিৱেশ নাই। এই হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত জীয়াই থকাৰ পৰিৱেশ নাইকিয়া কৰি পেলাইছে। আপোনালোকে যদি প্ৰত্যেক দিনাই বাতৰি চাই, প্ৰত্যেক দিনাই নিউজ চাই, তাতেই দেখিব অকল কেৱল মাত্ৰ খিলঞ্জীয়া মানুহৰ ওপৰত অত্যাচাৰ। হিম্মত সিংহাক আজিলৈকে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে একো এটা কৰিব নোৱাৰিলে, আৰু আমাৰ খিলঞ্জীয়া মানুহক শিলশাকুত উচ্ছেদ কৰিছে। আমি তেতিয়াই কৈছিলোঁ জিঞ্জাৰ হোটেল ভাঙি পেলাই হিমন্ত বিশ্ব শৰ্মাই দেখুৱাওক যে তেওঁ প্ৰকৃততে খিলঞ্জীয়া পক্ষত আছে, কিন্তু এখন চৰকাৰ খিলঞ্জীয়া পক্ষত থকা চৰকাৰ নহয় একদম। আমি সেইকাৰণে কৈছোঁ যে আমি এটা এটাকৈ প্ৰথম প্ৰথম সকলো বস্তু ঠিক কৰিব লাগিব। আমি প্ৰথম এই ক্ষেত্ৰত এতিয়া আমি গামোচাৰ ক্ষেত্ৰত মাত মাতিছোঁ, আৰু গামোচাৰ ক্ষেত্ৰত যেতিয়া এইখিনি বস্তু ঠিক হ'ব তাৰপিছত আমি লাহে লাহে আপুনি কোৱাৰ দৰে আজি আমাৰ প্ৰত্যেক জাতি জনগোষ্ঠীৰ গামোচা আছে, কেৱল মাত্ৰ আমাৰ এখন গামোচাৰ কথা আমি নাই কোৱা, প্ৰত্যেক জাতি জনগোষ্ঠীৰে গামোচা আছে, আৰু সেই প্ৰত্যেক জাতি জনগোষ্ঠীৰ গামোচাকে বিকৃতকৰণ কৰা হৈছে। প্ৰত্যেক খিলঞ্জীয়া মানুহৰ জনগোষ্ঠীয় যিখিনি গাত লোৱা আমাৰ কাপোৰ আছে, গামোচা আছে, সেইখিনিক বিকৃতকৰণ কৰা হৈছে। আৰু সেইকাৰণে আমি কৈছোঁ যে এইটো বস্তু বন্ধ হ'ব লাগিব, আৰু বিকৃতকৰণ কৰি ইয়াৰ পৰা শ শ কোটি টকা বহিৰাগত মানুহে লৈ গৈছে, আৰু অসম চৰকাৰে ইয়াত টেষ্ট কৰিব পৰা মেচিনটো বহুৱাব পৰা নাই একদম। আমি সেইটোৱে কৈছোঁ, অসমৰ বৰ্তমান এনেকুৱা অৱস্থা, গামোচাখন টেষ্ট কৰা মেচিনটো হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমলৈ আনিব পৰা নাই। আৰু বৰ বৰ কথা কৈ কিবা লাভ আছে নেকি? বৰ বৰ কথা কৈতো লাভ নাই। গামোচা টেষ্ট কৰা মেচিনটো অসম চৰকাৰে অসমলৈ আনিব পৰা নাই, কলিকতালৈ পঠিয়াইছে, তাতকৈ আৰু লজ্জাৰ কথা কিবা থাকিব পাৰে নেকি? আপোনালোকে কওকচোন, অসমৰ জনগণে ইয়াৰ মানে কি ক'ম আৰু, অসমৰ জনগণেতো এইটো উত্তৰ দিব লাগিব। হিমন্ত বিশ্ব শৰ্মাই কেলৈ মেচিনটো আনিব পৰা নাই, পইচা নাই নেকি? এতিয়া এশ কোটি টকা খৰচ কৰি বিহু নচাইছে, পৃথিৱীত নাভূত নাচুত ঘটনা, যিখন দেশত যিখন ৰাজ্যত মানুহক খাবলৈ পইচা নাই, 1200 টকীয়া অৰুণোদয় আঁচনি স্কৰপিঅ' থকা মানুহে পাইছে, চাফাৰী থকা মানুহে পাইছে, ONGCত চাকৰি কৰা মানুহে পাইছে, আৰু হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে কয় তেওঁলোকে বোলে দুৰ্নীতিমুক্ত অসম গঢ়িছে। ক'ৰবাত কোনোবাই চৰকাৰী বিষয়া দুজনক ধৰি পেলাই হাত দাঙি লাভ নাই। আপোনালোকে আমাৰ খিলঞ্জীয়া মানুহৰ যাওক, শিৱসাগৰ এখন এখন গাঁৱলৈ যাওক, যোৰহাট জিলাৰ এখন এখন গাঁৱলৈ যাওক, গোলাঘাটৰ এখন এখন গাঁৱলৈ যাওক, কোনে অৰুণোদয় আঁচনি পাই আছে আপোনালোকে চাওক, কোনে ঘৰ পাই আছে আপোনালোকে চাওক। আজি এইটো অৱস্থা, সৌ সিদিনা আমি নাম উল্লেখ নকৰোঁ শিৱসাগৰৰ পঞ্চায়তৰ অফিচ তাত সোমাইছিলোঁ, কিবা প্ৰতিবাদ কৰিব আহিছোঁ বুলি চব পলাইছে। আমি মাত্ৰ কিবা বিষয় এটা জানিবলৈ আমি তাত গৈছিলোঁ। আজি এইটো অৱস্থা দুৰ্নীতিত। সেইদিনা শিৱসাগৰত প্ৰায় 2000ৰ ওপৰৰ মহিলাই প্ৰতিবাদ কৰিছে, প্ৰতিবাদত আমি অংশগ্ৰহণ কৰিছোঁ। তাৰপিছতে শিৱসাগৰ DC মহোদয় আহিছে, গেটৰ বাহিৰলৈ আহি পেলাই সকলোৰে পৰা এপ্লিকেশ্যন লৈছে, লৈ পেলাই চব কোনো ধৰণৰ কাম নাই, কোনো অৰুণোদয় নেপালে, কেৱল মাত্ৰ BJP যোনে কৰিছে
তেওঁলোকে অরুণোদয় পাইছে। আর বিজেপি নেতাবিলাকে 1200 টাকা অরুণোদয় দিছে, 100 টাকা তাতো ঘুষ খাইছে। ইহঁতা ইমান বেয়া দিন, মানে বিজেপি কর্মীও বেয়া দিন আছে। মানে 1200 টাকা যদি 100 টাকা ঘুষ খাবলগিয়া হয়েছে, মানে এখন সরকারে বিজেপি কর্মীকেও চলাব পৰা নাই। এই দিন এতিয়া অসমত চলিছে আর 100 কোটি টাকায় বিহু নচুয়াব নয়। চক, আমি এটাই কৈছো, সমন্বয়টো লাগিব সমাজত, কিন্তু সমন্বয় নামত বিহুর দিনে আমি পিঠা নেখাই আর শিলাদিত্য মতে ইলিশ মাছ খালে তো নহব, হয় আমি পিঠাই খাব লাগবে বিহুর দিনে উরুকা দিনা। কথাটা এনেকা, আর বাংলা সাহিত্য সভায় ক্ষমা খুঁজিলে নহলে বীর লাচিত থানা অসমে শিলাদিত্য বাংলা সাহিত্য বা দুইটাকে আমি বিহু দেখাই দিলোহেতেন বহাগ বিহুত। বিহু দেখাই দিয়া কথা আসে, সেখানে পিছদিনা আমার ভয়ত ক্ষমা খুঁজিলে, ক্ষমা নুখোঁজাহেতেন তো শিলাদিত্যক বিহু দেখাই দিলোহেতেন, সেটাই কথা। আর এইবিলাক মই কৈছো না, এইবিলাক যে ঘটনা চলি আছে আমার জাতিক নিঃশেষ করা ষড়যন্ত্র, আর ইয়ার নেতৃত্ব আছে শিলাদিত্য, ইয়ার নেতৃত্ব আছে শিলাদিত্য, আর শিলাদিত্যক ব্যাক করেছে বিজেপি আর আরএসএস, যে অসমীয় জাতিটুক শেষ কর, বিজেপি আর আরএসএস তোর আছে। অঁ, স্পষ্টীকরণ দিছে, কিন্তু শিলাদিত্যক এরেস্ট নকলে। আমার স্বাভিমান থকা অসম আরক্ষীয়ে, অসমৰ স্মার্ট পুলিশে শিলাদিত্যক, অসমৰ মুখ্যমন্ত্রী শিলাদিত্যক তো এরেস্ট করে পেলায় সাহস তো দেখাব নোৱাৰিলে, নোৱাৰিলে। কিন্তু ক্ষমা খোঁজার বাবেহে আমি আমার প্রতিবাদী কার্যসূচী স্থগিত রাখিলো বাংলা সাহিত্য সভায় ক্ষমা খোঁজার বাবে। আর অলরেডি শিলাদিত্যর উপর আমি কেস দিছো, শিলাদিত্যর উপর বীর লাচিত থানা অসমে বিভিন্ন জেলাত কেস দিছে, এরেস্ট করক। আর শিলাদিত্যক ইয়ারপা এই কথাও কই দিছো, কেস তো থানা দি থা আছে, যোনদিনা বিজেপি সরকার আইব তোমাকে প্রথম ভরুয়া হব, যোনদিনা বিজেপি সরকার হারিব শিলাদিত্য জেলত সেদিনাই। প্রশাসন হয়েছে বিজেপির, বিজেপির প্রশাসন তো এটা, এটা ইয়াত প্রশাসনিক ব্যবস্থাট গণতন্ত্র নাই, প্রশাসনিক ব্যবস্থাট এটা বিজেপি তন্ত্র চলি আছে, বিজেপি তন্ত্র, বিজেপির নেতায় যি কব পুলিশে সেটাই সুদিব, হয় সায় হয় সায়। বিজেপি নেতা কেদিনমান আগতে বরখাশ্রী বলে ছোৱালী এজনীক কবিতা লিখার কারণে জেলত ভরালে, কিন্তু ভারতের ন্যায় ব্যবস্থা ইমান দুর্বল নহয় যে তাইক জেলত ভরালে বাবে তাই দোষী হব, তাইক এক মাস পিছতে মহামান্য আদালতে তাইক নির্দোষী ঘোষণা করেছে। মানে এখন ভয়াত সরকার চলি আছে, নহলে পৃথিবীত ভারতবর্ষ শাসন ব্যবস্থাত কবিতা লিখি জেলত সুমুয়া অসমতে প্রথম, ছবি আঁকি জেলত সুমুয়া অসমতে প্রথম। আর সেই কারণে কইছো, এখন ভয়াতুর সরকার চলি আছে, আর নির্বাচনও পাইছে 2024-ত ইয়া উত্তর দিয়া হব, অসমের জনগণে খিলঞ্জীয়া মানুষে ইয়া উত্তর দিব। সদায় তো খিলঞ্জীয়া মানুষখিনি মরি মরি জিয়াই না থাকে তোমালোকৰ ভুয়া হিন্দুত্ববাদৰ শ্লোগানত, আমার মানুষেও আমিও একটা জিয়া জাতি, উত্তর দিয়া হব 2024-ত। আমি সকলো বিরোধীক বীর লাচিত থানা অসমে ঐক্যবদ্ধ হবলৈ আহ্বান জানাইছো, সকলকে ঐক্যবদ্ধ হয়ে বিজেপির বিরুদ্ধে যুঁজিবলৈ আমি আহ্বান জানাইছো। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।